ইয়াত আমাৰ অসমৰ গভৰ্ণৰ গাৰ্লছ ভলীবল মিছনৰ তৰফৰ পৰা ডিষ্ট্ৰিক্ট যিটো ইণ্টাৰ ডিষ্ট্ৰিক্টত এটা কম্পিটিশ্যন হৈছিলে, সেই কম্পিটিশ্যনৰ পৰা আমি 12জনীয়া মানে প্লেয়াৰ ছিলেক্ট কৰিছোঁ। সেই 12জনীয়া টীমটোৱে এতিয়া প্ৰশিক্ষণ চলি আছে আৰু সিহঁতক জনাৰ লেভেল ধৰি লৈ য'ত 4টা ডিষ্ট্ৰিকে মানে সিহঁতক প্ৰতিদ্বন্দ্বিতা আগবঢ়াব, তাৰ ফালৰ পৰা যিটো টীমে মানে উইন হ'ব সেইটো টীমক আকৌ গুৱাহাটীলৈ প্ৰেৰণ কৰিব। আৰু এইটো মিছন হৈছে গভৰ্ণৰ গাৰ্লছ ভলীবল মিছন, অসমৰ ফালৰ পৰা দিয়া আছে। মানে বেচিক যিবোৰ শিকোৱা বাকী আছে, চ' সেইটো প্ৰশিক্ষণ চলি আছে। ভলীবলৰ যিমান দৰকাৰ সিহঁতৰ ৰোটেশ্যন যিখিনি দৰকাৰ আৰু সেইখিনি শিকোৱা আছে। ত' 4টা স্কুলৰ পৰা ছিলেক্ট হৈছে, মানে জইন ইয়াত 56 স্কুল আছিলে, তাৰ ফালৰ পৰা 12জনীয়া মানে 12জনীয়া দল এটা ছিলেক্ট হৈছে। মোৰ নাম ইস্মন্তৰা বেগম, মই পাব্লিক হাইস্কুল খোবাতিৰ পৰা আহিছোঁ। মোৰ ডিষ্ট্ৰিক্ট লেভেল ছিলেকশ্যন হৈছে, 8 তাৰিখে খেলা আছে। মই ট্ৰেইনিং কৰি আছোঁ, 3 দিন কৰিলোঁ আৰু কৰিম। 12জন আছে।